সোনারীর নামতোলা রোডত ভয়ঙ্কর অগ্নিকাণ্ডর ঘটনা। অগ্নিকাণ্ডর ফলত ভস্মীভূত হয় এখন দোকান। চৰাইদেউ জিলাৰ সোনাৰীত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। সোনাৰী নামতোলা ৰোডত সংঘটিত অগ্নিকাণ্ডৰ ফলত ভস্মীভূত হয় এখন দোকান। জুইৰ লেলিহান শিখাই মুহূৰ্ততে সম্পূৰ্ণৰূপে ভস্মীভূত কৰিলে এখন দোকান। নামতোলা ৰোডৰ হৰপ্ৰীত সিং নামৰ লোকজনৰ হোটেলত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয়। অগ্নিকাণ্ডৰ ফলত কোনো লোক হতাহত হোৱা নাই যদিও বহু সামগ্ৰী জুইত জাহ যায়। নিশাই ঘটনাস্থলীত সোণাৰী আৰক্ষী উপস্থিত হয়। ঘটনা সংঘটিত হোৱাৰ কিছু সময়ৰ পাছতে অগ্নি নিৰ্বাপক বাহিনীৰ লোক উপস্থিত হৈ ৰাইজৰ সহযোগত জুই নুমুৱাবলৈ সক্ষম হয় যদিও সম্পূৰ্ণ জুইতে জাহ যায় দোকান গৃহটো। আৰু জুইৰ সূত্ৰপাত কেনেকৈ হয় সেই কথা বৰ্তমানেও জানিব পৰা হোৱা নাই। চিচিটিভি চালেহে আমি গম পাম। কালি ফুটেজটো চাম, উলিয়াই কোনে কি সোমাইছে কোনে নাই এতিয়া কালি দেখিলে গম পাম। অগ্নি কেনেকৈ আপোনাৰ সজুগ হ'ল কিবা ক'ব পাৰিব নেকি? নাই, সেইটো আমি ক'ব নোৱাৰিম। শ্বৰ্ট চাৰ্কিট হ'ব পাৰে নেকি? শ্বৰ্ট চাৰ্কিটটো হ'ব নালাগে মোৰ হিচাপত। তাততো শ্বৰ্ট চাৰ্কিটৰ কোনো হেৰি নাই। দেৱালী হ'ব নোৱাৰি, এতিয়া কি হৈছে এতিয়া কালিহে গম পাম। চিচিটিভি চোৱাৰ পিছতে গম পাম দেই। আপোনাৰ চিচিটিভি আছে? অঁ আছে, চিচিটিভি আছে। ইয়াৰ মালিকৰ নামটো কালি চাওঁ কি ওলায় কি নোলায়। মালিকৰ নামটো কি এইখন গেৰেজৰ? হোটেল নাই চলা, বৰ্তমান এনে খালী আছিলে, কিছুমান ইনষ্ট্ৰুমেণ্ট ৰখা হৈছিলে, এতিয়ালৈকে আমি ৰেণ্টত দিয়াই নাই, দিব লোমহে আৰু। সম্পূৰ্ণ জুইত জাগ হৈছে এতিয়া? হাপেখতিৰ পৰা ৰাজীৱ কলিতাৰ ৰিপৰ্ট, অসম টুডে।